স্পষ্ট কৰি দিওঁ যে যিটো ভিডিঅ' ভাইৰেল হৈছে আৰু যিটো ভিডিঅ'ক লৈ বৰ্তমান তীৱ চাঞ্চল্যৰ সৃষ্টি হৈছে আৰু ভিডিঅ'টো কোৱা হৈছে নাজিৰা বুলি কোৱা হৈছে কিন্তু এই মুহূৰ্তলৈকে শিৱসাগৰ আৰক্ষী প্ৰশাসন বা শিৱসাগৰ জিলা প্ৰশাসন বা নাজিৰা যি আমাৰ ছাব ডিভিজন আছে নাজিৰা মহকুমা প্ৰশাসন বা আছোঁৱে হওক বা বিভিন্ন যিকেইটা আমাৰ মই দল সংগঠনৰ কথা পাতিছিলোঁ এতিয়ালৈকে বা মই স্থানীয় আমাৰ নাজিৰা যিগৰাকী সাংবাদিক আছে ডি ৱাই থ্ৰী ছিক্স ফাইভৰ তেওঁলোকৰো কথা পাতিছিলোঁ কিন্তু এই মুহূৰ্তলৈকে সেই ভিডিঅ'টো যে নাজিৰা হয় সেয়া কিন্তু নিশ্চিত নহয় গতিকে সেই ভিডিঅ'টো পৰীক্ষা কৰাৰ যথেষ্ট প্ৰয়োজনীয়তা আহি পৰিছে কাৰণ সমগ্ৰ শিৱসাগৰৰ সন্মানৰ বা শিৱসাগৰৰ যিকেইটা দল সংগঠনৰ কথা কোৱা হৈছে তাহাঁত তেওঁলোকৰ সন্মানৰ প্ৰশ্ন জড়িত হৈ আছে দ্বিতীয় কথাটো হ'ল যে যে এই যিটো ভিডিঅ'ত তেওঁ এই যিকেইজনক আচলতে যিকেইজন শ্ৰমিকক সাংঘাতিক ধৰণে তেওঁলোকক মাৰপিট কৰা হৈছে তেওঁলোকক কোৱা হৈছে যে বিভিন্ন অসমৰ যিসমূহ জাতীয় দল সংগঠন সেই দাতীয় দল সংগঠনসমূহৰ জিন্দাবাদ ধনী দিবলগীয়া হৈছে গতিকে এই বিষয়বিলাকক লৈ আমি যদি চাওঁ কি কোন আচলতে কোনোবা অপশক্ৰিয়ে আচলতে এই সমগ্ৰ বিষয়বিলাক কৰিছে নেকি সংঘটিত কৰিছে নে বা এনেকুৱা ধৰণৰ ঘটনা সংঘটিত কৰি অসমখন অশান্ত কৰাৰ চেষ্টা কৰিছে নেকি এইবিলাক বিষয়ো কিন্তু আমি চাব লাগিব লগতে মই ডি ৱাই থ্ৰী ছিক্স ফাইভ দৰ্শক এটা কথা কওঁ যে প্ৰত্যেকেই যাতে শান্তি সম্প্ৰীতি বজাই ৰাখি এনেধৰণৰ ঘটনা প্ৰত্যক্ষ কৰিলে যে আৰক্ষীক খবৰ দিয়াৰ সকলোৱে যাতে উৰা বাতৰিক আচৰণ লয় বা উৰা বাতৰিক যাতে তেওঁলোকে বিশ্বাস নকৰে তাৰ কাৰণে মই মোৰো জনাইছোঁ মই পোনে পোনে যিহেতু সদৌ অসম ছাত্ৰ সন্থাৰ মূলত কেন্দ্ৰীয় নেতৃত্ব আছে আচুৰ প্ৰশ্ন আহিব আছে মোৰ লগত মই তেওঁৰ ওচৰলৈ যাম যিহেতু এটা ভিডিঅ'ক লৈ বৰ্তমান তীব্ৰ সৃষ্টি হৈছে আৰু ভিডিঅ'টোত সদৌ অসম ছাত্ৰখনৰ নামটো কিন্তু আহিছে এটা ভিডিঅ' শেহতীয়াকৈ সামাজিক মাধ্যমতে হওক বা সকলো সংবাদ মাধ্যমতে যিটো ভাষাত শ্বেয়াৰ হৈ আছে এই গোটেই বিষয়টো আমি লক্ষ্য কৰি দেখিছো যে নাজিৰাই বুলি কথাটো কোৱা হৈছে কিন্তু সদৌ অসম ছাত্ৰ সন্থা আমি কথা স্পষ্ট কৰি দিওঁ যে শিৱসাগৰ জিলা ছাত্ৰ সন্থাৰ কোনো বিষয়ববীয়া কৰ্মকৰ্তা এই কাণ্ডটোৰ লগত জড়িত নহয় এনেকুৱা ধৰণৰ ঘটনা আচলতে পৰিকল্পিতভাৱে কৰি শিৱসাগৰৰ যি আন্দোলনৰ এটা প্ৰক্ৰিয়া আৰম্ভ হৈছে এই সমগ্ৰ আন্দোলনৰ প্ৰক্ৰিয়াটোক আচলতে বিপথে পৰিচালিত কৰিবৰ কাৰণে অন্য পথেৰে লৈ যাবৰ কাৰণে এটা ৰং সানিবৰ কাৰণে চেষ্টা কৰিবৰ কাৰণে অপচেষ্টাত কোনোবা আহি লোক ইয়াত জড়িত হৈছে আৰু এনেকুৱা ধৰণৰ কৰ্মকাণ্ডৰ জৰিয়তে সমগ্ৰ আইন শৃংখলা প্ৰক্ৰিয়া হাতত তুলি লোৱা হৈছে আৰু আইন শৃংখলা হাতত তুলি লৈ সেই যিগৰাকী ব্যক্তিক অৰ্ধনগ্ন কৰি মাৰপিট কৰা হৈছে তেওঁলোকক অপদস্থ কৰা হৈছে এনেকুৱা ধৰণৰ কেতিয়াও কথা গ্ৰহণযোগ্য হ'ব নোৱাৰে আৰু আমি ছাত্ৰ সন্থাৰ আন্দোলন সদায় অহিংস গণতান্ত্ৰিক পন্থাই আমি আন্দোলন কৰোঁ খিলঞ্জীয়াৰ অস্তিত্ব ৰক্ষাৰ কাৰণে আমি সদায় সংগ্ৰাম কৰি আহিছোঁ কৰি যাম এই কথা আমাৰ স্পষ্ট কিন্তু এটা কথা আমি স্পষ্টকৈ কৈ দিব খোজোঁ যিসকলে আইন শৃংখলা হাতত তুলি লৈছে তেওঁলোকক আমি সকীয়াই দিব খুজোঁ যে এনেকুৱা ধৰণৰ কাঠাত আমি যাতে কোনো ধৰণেৰে কোনো কাৰণতে সদৌ অসম ছাত্ৰ সন্থাত জড়িত নকৰোঁ আৰু আচু জিন্দাবাদ ধনী দিবৰ কাৰণে যিসকলক বাধ্য কৰা হৈছে সেইসকল লোক বাধ্য কৰাই আচলতে এটা অপবাৰ্তা অপ মানে সংস্কৃতি তেওঁলোকে কঢ়িয়াই আনিব খুজিছে এই গোটেই কথাটো গ্ৰহণযোগ্য হ'ব নোৱাৰে আৰু এই সমগ্ৰ বিষয়টো যদিও শিৱসাগৰৰ নাজিৰা বুলি এই বিষয়টো প্ৰচাৰ হৈ আছে এই সমগ্ৰ বিষয়টো সন্দৰ্ভত এটা তদন্ত কৰি ভিডিঅ'টোৰ অৰিজিনেল চ'ৰ্চটো উদ্ধাৰ কৰিবৰ কাৰণে আমি চৰকাৰৰ যিসমূহ বিভাগ আছে সংশ্লিষ্ট বিভাগসমূহক আমি আহ্বান জনাইছোঁ আৰু এই সমগ্ৰ প্ৰক্ৰিয়াটো যিসকলে আইন শৃংখলা হাতত তুলি লৈছে আইন শৃংখলা হাতত তুলি লৈ যিসকলে সমগ্ৰ পৰিস্থিতিটো বেয়া কৰিবৰ কাৰণে তেওঁলোকে এটা অপচেষ্টাত লিপ্ত হৈছে সেইসকলক চিনাক্ত কৰি কঠোৰ শাস্তি দিবৰ কাৰণে আমি জনাইছোঁ আৰু এটা কথা স্পষ্ট ছাত্ৰ সন্থাই বিষয়টোৰ লগত জড়িত নহয় ছাত্ৰ সন্থা এনেকুৱা ধৰণৰ কাম কাজ কেতিয়াও নকৰে আৰু অহিং গণতান্ত্ৰিক পন্থাৰে আমি আন্দোলন চলাই যাওঁ আৰু এই ছাত্ৰ সন্থাক এনেকুৱা ধৰণৰ অপবাদ জাপি দিবৰ কাৰণে আইন লোৱা যিসকল পক্ষ আছে সকলো পক্ষকে আমি সকীয়াই দিছো এনেকুৱা ধৰণৰ ঘটনা যদি সংঘটিত হোৱা আমাৰ পৰিলক্ষিত হয় আমি প্ৰত্যাহ্বান হিচাপে গ্ৰহণ কৰিছো প্ৰত্যেককে উচিত প্ৰতুত্তৰ দিবৰ কাৰণে ছাত্ৰ সন্থা সাজু হৈ থাকিব আচ্ছা আপুনি যিহেতু ঘটনাটো ভিডিঅ' একেবাৰে মনজুৰি ভাইৰেল আছে ছচিয়েল মিডিয়া মেলিবলৈ প্ৰত্যেক হাতে হাতে গতিকে এই সম্পৰ্কত আপুনি শিৱসাগৰ জিলা উপায়ুক্ত বা শিৱসাগৰ আৰক্ষী অধীক্ষকৰ লগত আছো ফালৰ পৰা যিহেতু আছো নামত সেই সম্পৰ্ক নেকি বা ঘটনাটো যিহেতু ঘটনা হোৱা নাই জিলা প্ৰশাসন বা আৰক্ষী প্ৰশাসনত জিলা প্ৰশাসনৰ সন্মানীয় আয়ুক্তগৰাকীৰ লগত আমাৰ ইতিমধ্যে যোগাযোগ হৈছিল তেখেতৰ তৰফৰ পৰা আমাক যোগাযোগ কৰা গৈছিল কিন্তু আমি স্পষ্টকে এই কথা জনাই দিছো যে গোটেই বিষয়টোত আছো জড়িত নহয় আৰু ছাত্ৰ সন্থা এনেকুৱা ধৰণৰ কাজত জড়িত নাই আৰু আজি প্ৰকৃতাৰ্থত এতিয়ালৈকে এই তথ্যটো স্পষ্ট নহয় যে এই ঘটনাটো সঁচাকৈয়ে নাজিৰা হয় নে নহয় আৰু এই কথাটো নাজিৰা নহয় বুলি তেওঁলোকে প্ৰশাসনেও জানিবলৈ দিছে তেওঁলোকে কৈছে যে শিৱসাগৰত এই আচলতে এই ঘটনাটো সংঘটিত হোৱা নাই আৰু সেইকাৰণে এই সমগ্ৰ প্ৰক্ৰিয়াটোত আমি এটা তৃতীয় শক্তিৰ আচলতে আমি ইয়াত হাত থকা আমি অনুভৱ কৰিবৰ কাৰণে বাধ্য হৈছোঁ আৰু গোটেই বিষয়টোৰ জৰিয়তে এটা বিষবাস্প বিয়পাই সমাজত এটা সাম্প্ৰদায়িক বিষবাস্প বিয়পাবৰ কাৰণে কোনোবা পক্ষই ইয়াত হাত উজান দিয়াৰ দৰে এটা পৰিস্থিতিৰ উদ্ভৱ হৈছে এই সকলো বিষয় আচলতে আমি প্ৰশাসনক ইয়াত সষ্টম হৈ পেলাই গোটেই বিষয়টোক আগবঢ়াই নিবৰ কাৰণে আমি দাবী জনাইছোঁ তাৰ লগে লগে যিসকল লোকক শাৰীৰিকভাৱে উপদস্থ হৈছে তেনেকুৱা ধৰণৰ কাম কাজ বা কোনোবা লোকক ক'ৰবাৰ পৰা খেদাই দিয়া মাৰি দিয়া এনেকুৱা ধৰণৰ কাম কাজত ছাত্ৰ সন্থা কেতিয়াও জড়িত হৈ নাথাকে সেই কথা আমি অসমৰ ৰাইজক স্পষ্টকৈ ক'ব খোজোঁ আৰু শিৱসাগৰত এনেকুৱা ঘটনা সংঘটিত হোৱা নাই আমি ছাত্ৰ সন্থাই গোটেই বিষয়টোৰ লগত কোনো প্ৰকাৰে জড়িত নহয় কিন্তু আছু জিন্দাবাদ ধনী দিয়াই তেওঁলোকে আচলতে গোটেই প্ৰক্ৰিয়াটোত আচুক জড়িত কৰিব খুজিছে এই ধৰণৰ অপচেষ্টাৰ পৰা যিসকলে আইন শৃংখলাজনিত পৰিস্থিতি হাতত তুলি লৈ এনেকুৱা ধৰণৰ অপচেষ্টা অব্যাহত ৰাখিছে তেওঁলোকক ইয়াৰ পৰা আঁতৰি থাকিবৰ কাৰণে আমি সকীয়াই দিছোঁ আৰু আইন শৃংখলা হাতত তুলি লোৱাৰ পৰিৱৰ্তে আমি শান্তি শৃংখলা বজাই ৰাখি সকলোকে নিজৰ নিজৰ কাম কৰি যাবৰ কাৰণে আহ্বান জনাইছোঁ এই ইয়াত শিৱসাগৰ আৰক্ষী প্ৰশাসনৰ কিন্তু হস্তক্ষেপ যথেষ্ট প্ৰয়োজনীয়তা আহি পৰিছে কাৰণ মই পুনৰ কৈছোঁ যে আছুৱে কোৱাৰ দৰে সদৌ অসম ছাত্ৰখনে যিহেতু কেন্দ্ৰীয়ত্ব কোৱাৰ দৰে ইয়াত তৃতীয় শক্তি এটা জড়িত হৈছে তৃতীয় শক্তিটো জড়িত হৈ শিলঞ্জীয়া যিসমূহ দল সংগঠনে সদায় খিলঞ্জীয়াৰ হৈ মাতি আহিছে সেই খিলঞ্জীয়া দল সংগঠনসমূহক হয়তো আচল তেওঁলোকে বদনাম কৰাৰ বা তেওঁলোকে এটা অশুভ বাৰ্তা ইয়াৰ পৰা শিৱসাগৰৰ পৰা দিয়াৰ কাৰণে হয়তো তৃতীয় এটা শক্তিয়ে ষড়যন্ত্ৰ ৰচনা কৰিবৰ কাৰণে কৰিব পাৰে কাৰণ বৰ্তমান অসমৰ যিটো পৰিস্থিতি সেই পৰিস্থিতিটো সুবিধালৈ হয়তো তৃতীয় শক্তি এনেধৰণৰ এটা ঘটনা সংঘটিত কৰিব পাৰে পাৰে বুলিহে কৈছোঁ আৰু প্ৰথম তাৰ কাৰণে মই কিন্তু প্ৰথমেই শিৱসাগৰ আৰক্ষী প্ৰশাসন আৰু শিৱসাগৰ জিলা প্ৰশাসনৰ যথেষ্ট এটা গুৰুদায়িত্ব আছে তেওঁলোকে যাতে সমগ্ৰ ঘটনাটোৰ সঠিক তদন্ত কৰি এটা কথা স্পষ্ট কৰিব লাগে যে ঘটনাটো প্ৰকৃতাৰ্থত শিৱসাগৰ হয়নে নহয় কিন্তু এতিয়ালৈকে আমাৰ নিজাববীয়া যিটো তদন্ত সেই তদন্তত কিন্তু এটা কথা পোহৰলৈ আহিছে এই মুহূৰ্তলৈকে তেনেধৰণৰ কোনো ঘটনা সংঘটিত হোৱা নাই শিৱসাগৰৰ কোনো এটা অঞ্চলত যদিহে হৈছে কেনেবাকৈ আন তেতিয়াহ'লে সেয়া শিৱসাগৰ আৰক্ষী প্ৰশাসনে কোনে সংঘটিত কৰিছে তাক বিচাৰি উলিয়াই স উচিত আচলতে তাৰ তদন্ত হ'ব লাগে বা দোষীক ক্ৰয়ত্ব কৰি কঠোৰৰ পৰা কঠোৰতম শাস্তি বিহিব লাগে মই পুনৰ ডি ৱাই থ্ৰী ছিক্স ফাইভৰ জৰিয়তে এটা কথা সকলো পক্ষলৈকে আহ্বান জনাইছো যিহেতু অসমৰ বৰ্তমান যিটো পৰিস্থিতি পৰিস্থিতিৰ সুবিধালৈ তৃতীয় এটা শক্তি আচলতে যথেষ্ট সষ্টম হৈ উঠিছে আৰু সেই তৃতীয় শক্তিটোৱে তেওঁলোকে অহৰহ চেষ্টা চলাইছে যে তেওঁলোকে যিকোনো কাৰণতে অসমৰ পৰিস্থিতি তেওঁলোকে তেওঁলোকে চেষ্টা চলাইছে গতিকে এই তৃতীয় শক্তিক চিনাক্ত কৰি জিলা প্ৰশাসন বা অসম চৰকাৰ যিটো গৃহ বিভাগ আছে এটা ইণ্টেলিজেঞ্চ আছে গতিকে এই ইণ্টেলিজেঞ্চ যথেষ্ট সক্ৰিয় হৈ অহাৰ সময় হৈ পৰিছে আৰু তৃতীয় শক্তিক চিনাক্ত কৰি কিন্তু অসমৰ সম্ভাৱ্য যিটো আচলতে পৰিস্থিতি ঠেলি দিব বিচাৰিছে তাৰ পৰা পৰিত্ৰাণ পোৱাৰ কাৰণে আচলতে সকলো ধৰণৰ প্ৰচেষ্টা হাতত লোৱাৰ কাৰণে মই সকলো পক্ষলৈকে আচলতে মই অনুৰোধ জনাইছোঁ মই পুনৰ সদৌ অসম ছাত্ৰখন আচলতে যাম যিহেতু অসমৰ বৰ্তমান যিটো সাম্প্ৰতিক পৰিস্থিতি সেই পৰিস্থিতিটো আৰু অধিক আচলতে জটিল কৰি তুলিবৰ কাৰণে তৃতীয় এটা শক্তি আৰু এই তৃতীয় শক্তিটো কিন্তু শিলঞ্জীয়া যিসমূহ আমাৰ জাতিজন আমাৰ যিবোৰ জাতীয় দল সংগঠনে আছুকে আদি কৰি আটাচুৱে হওক বা বিৰ লাজিত কানাই হওক সেই যি দল সংগঠনসমূহৰ যাতে আস্থা অসমীয়াৰ পৰা নাইকিয়া হয় বা সেই দলসমূহ সংগঠনসমূহৰ কাম কাজৰ যাতে অশুভ এটা বাৰ্তা যাতে ৰাইজৰ মাজলৈ যায় তেনেকুৱা ধৰণৰ আপোনাক কৈছিল যে শিৱসাগৰত এটা আন্দোলনৰ প্ৰক্ৰিয়া আৰম্ভ হৈছিল সমগ্ৰ অসমে শিৱসাগৰৰ পৰা এটা বাৰ্তা লৈ পেলাই এটা আন্দোলনৰ পন্থা আৰম্ভ কৰিছিল সেই এই গোটেই বিষয়টোক আচলতে শিৱসাগৰত আৰম্ভ হোৱা সেই আন্দোলন অহিংসই আছিল আৰু সেই এই আন্দোলনৰ সমগ্ৰ প্ৰক্ৰিয়াটোক এটা অন্য পথেৰে লৈ গৈ ইয়াক বদনাম কৰিবৰ কাৰণে এটা চক্ৰ ইতিমধ্যে আৰম্ভ চক্ৰান্ত আৰম্ভ কৰা এই যিটো ভিডিঅ' এতিয়া ভাইৰেল হৈ আছে এই ভিডিঅ'টোৰ যোগেদি আমি আমি প্ৰতিৰণ যাবৰ কাৰণে বাধ্য হৈছোঁ আৰু এনেকুৱা ধৰণৰ কাম কাজৰ পৰা সকলোকে আমি আঁতৰি থাকিবৰ কাৰণে পুনৰবাৰ সজোৰে আমি তেওঁলোকক আহ্বান জনাইছোঁ আৰু তেওঁলোকে যাতে আইন শৃংখলা হাতত তুলি লৈ এনেকুৱা ধৰণৰ তৃতীয় পক্ষ জড়িত হৈ যাতে সমগ্ৰ আন্দোলনৰ প্ৰক্ৰিয়াটোক অসমীয়া জাতিৰ আৱেগক যাতে তেওঁলোকে কেতিয়াও অসন্মান নকৰে তেনেকুৱা ধৰণৰ অপশক্তিসমূহক আমি সকীয়াই দিছোঁ আৰু আহিব লগা দিনত তেনেকুৱা ধৰণৰ ঘটনা যদি সংঘটিত হৈ থাকে আৰক্ষী প্ৰশাসনে হওক জিলা প্ৰশাসনে অসম চৰকাৰৰ বৃহৎ বৃহৎ যিবিলাক বাহিনী আছে আৰু এই গৃহ বিভাগটোৰ দায়িত্বত থকা যিগৰাকী মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাক তেওঁকো আমি গোটেই বিষয়টো আচলতে অনুধাৱন কৰি আগবাঢ়ি যাবৰ কাৰণে আমি তেওঁলোকে আহান জনাইছো আৰু আইন শৃংখলাজনিত পৰিস্থিতিত কিবা আইনী ব্যৱস্থা গ্ৰহণ কৰিব নেকি যিহেতু আচু নামটো জড়িত হৈ পৰিছে আচুকাম কৰা এই ক্ষেত্ৰত আইন আচু আইনৰ কাষ চাপিব নেকি ইতিমধ্যে আমি জিলা প্ৰশাসনৰ মুৰববীগৰাকীক আমি অৱগত কৰিছো গোটেই বিষয়টোৰ লগত আমি জড়িত নহয় কোনোবা তৃতীয় শক্তিয়ে জড়িত আছে চিনাক্ত কৰাৰ দায়িত্ব প্ৰশাসনৰ এতিয়া ইতিমধ্যে তেওঁলোকৰ দৃষ্টিগোচৰ হৈছে সমগ্ৰ লোক সমাজৰ লোকে সকলো স্তৰৰ লোকে এই ভিডিঅ'টো ইতিমধ্যে দেখিবলৈ পাইছে ইয়াৰ সত্যাসত্য পোহৰলৈ অনাৰ দায়িত্ব প্ৰশাসনৰ আৰু প্ৰশাসনে সমগ্ৰ বিষয়টোত গুৰুত্বপূৰ্ণভাৱে ভূমিকা গ্ৰহণ কৰিব লাগে আৰু এনেকুৱা ধৰণৰ ঘটনা যাতে ক'ৰবাত যদি সংঘটিত হৈছে তেনেকুৱা নহয় আৰু ইতিমধ্যে আমি জনামতে শিৱসাগৰত এই ঘটনা সংঘটিত হোৱা নাই কিন্তু যদিহে সংঘটিত হৈছে ইয়াৰ দোষীসকলক চিনাক্ত কৰিব লাগে আৰু আইন হাতত তুলি লোৱা যিসমূহ অপশক্তি সেইসকলক চিনাক্ত কৰি দৃষ্টান্তমূলক শাস্তিৰ ব্যৱস্থা কৰিবৰ কাৰণে আমি প্ৰশাসনলৈ দাবী জনাইছোঁ হয় নিশ্চিতভাৱে পংশী মই পুনৰবাৰ অসমৰ প্ৰতিখন জিলাৰ আচলতে ৰাইজলৈ এটা আমি বিনমধ ডিৱেথি থাকোঁ